নমস্কাৰ, মই সঞ্জীৱ লাহন, নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ আমাৰ দৰ্শকসকলক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শকসকল, ইতিমধ্যে আপোনালোকে জানে যে ধাৰাবাহিকভাৱে লক্ষীমপুৰৰ পৰা আমি জনাই থাকিবলৈ যত্ন কৰিছোঁ যে জল জীৱন মিছন কেনেকৈ ইয়াত কেৱল প্ৰশাসনত পৰিণত হৈছে। আমি ঠিকাদাৰৰ কাৰ্যকলাপ দেখুৱালোঁ বা কিমান স্কীম, কিমান আঁচনি অসম্পূৰ্ণ হৈ আছে সেয়া আমি দেখুৱাবলৈ যত্ন কৰিলোঁ। ক'ৰবাত যদি আঁচনিৰ পানী টেংকীৰ ভিতৰত সুৰাৰ বটল উদ্ধাৰ হৈছে, ক'ৰবাত ভেকুলীয়া খেলি আছে, তেনেকুৱা ধৰণৰখিনিও আমি দেখুৱাবলৈ যত্ন কৰিলোঁ। সেইখিনি কিয় হৈছে আৰু তাৰ উপৰিও বহিৰাজ্যৰ বহু নিৰ্মাণ সংস্থাই আহি অসমৰ যিসকল বিষয়াবৰ্গ আছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ, তেওঁলোকলৈ বুঢ়া আঙুলি টোৱাই সময়মতে কাম নকৰে, নীতি নিৰ্দেশনা নামানে, সেইখিনিও আমি দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু বৰ্তমান মই উপস্থিত আছোঁ সকলোখিনি উত্তৰ বিচাৰি, যিহেতু এই সকলোখিনি কাৰ্যকৰী এই আঁচনিখনৰ জল জীৱন মিছনৰ যিবিলাক কাম কাজ আছে কাৰ্যকৰী ক্ষেত্ৰত মূল দায়িত্ব পালন কৰি আছে কাৰ্যবাহী অভিযন্তা লখিমপুৰ জিলাৰ, তেখেতৰ লগত মই বৰ্তমান উপস্থিত আছোঁ। আৰু পোনপটীয়াকৈ আমি দৰ্শকসকলক অভিযন্তাজনৰ মুখেৰে জনাবলৈ যত্ন কৰিম আচলতে প্ৰকৃততে কি হৈ আছে। আমি যিখিনি দেখুৱাই আছোঁ সেইখিনিতো সত্য, সেয়া একেবাৰে সঁচা কথা, কাৰণ কেমেৰাই কেতিয়াও মিছা কথা ক'বই নোৱাৰে। তাৰ বিপৰীতে কিয়নো বহিৰাজ্যৰ যিসকল ঠিকাদাৰ আছে তেওঁলোকে অসমৰ বিষয়াবৰ্গ আৰু অসম চৰকাৰৰ নীতি নিৰ্দেশনা মানিবলৈ মন নকৰে তাৰো উত্তৰ আমি জানিবলৈ যত্ন কৰিম। মই কাৰ্যবাহী অভিযন্তাগৰাকী মোৰ লগত আছে কুমুদ ৰঞ্জন হাজৰিকা, তেখেতৰ পৰা আমি সবিশেষ জানিবলৈ যত্ন কৰিম। সময়মতে কাম নকৰে হয় ঠিকাদাৰে, হয় নাই ঠিকেই কৈছে। মানে আমি কিছু কিছু কণ্ট্ৰেক্টৰ ক্ষেত্ৰত বা ফাৰ্মৰ ক্ষেত্ৰত দেখা গৈছে তেখেতসকলে যেতিয়া অৰ্ডাৰ দিয়া হৈছে সেই অৰ্ডাৰটো আমি যিমান সময় দিয়া হৈছিলে সেই সময়মতে এতিয়ালৈকে কৰিব পৰা নাই। তেখেতসকলে আমি বাৰম্বাৰ লেটাৰ পত্ৰ লিখা হৈছে, নটিচ দিয়া হৈছে, আৰু আমাৰ যিহেতু আমাৰ উদ্ধৰ্তন কৰ্তৃপক্ষৰ ফালৰ পৰা এতিয়া আমাৰ 31 আগষ্টলৈ আমাৰ সময়সীমা বান্ধি দিয়া আছে, গতিকে আমি 31 আগষ্টৰ পিছতে তেখেতসকলৰ বিৰুদ্ধে যিসকলে কৰা নাই বহিৰাজ্যই হওক বা আমাৰ নিজৰ ৰাজ্যই হওক তেখেতসকলৰ এগেইনষ্টত আমি বা হেৰি আমি নটিচ ছাৰ্ভ কৰিম বুলি নিশ্চয় আমি চিন্তা কৰিছোঁ। অলৰেডি মই 131 জন কণ্ট্ৰেক্টৰ এগেইনষ্টত নটিচ ছাৰ্ভ কৰা হৈছে, আৰু কিন্তু আমি যিহেতু 31 আগষ্টলৈকে উদ্ধৰ্তন কৰ্তৃপক্ষই আমাৰ কিছু কিছু ক্ষেত্ৰত আমাৰ টাইমটো বান্ধি দিছে, গতিকে আমি তাৰ কাৰণে বাট চাই আছোঁ। যিহেতু তেওঁলোকক যিসকল কণ্ট্ৰেক্টৰে সময়মতে কাম উলিয়াই দিব পৰা নাই, তেওঁলোকক একাধিকবাৰ এতিয়ালৈকে মই যিমান দূৰ গম পাওঁ আপোনালোকে নটিচ দিলে, আপোনালোকৰ কাম কাজ আপোনালোকে কৰি আছে, এতিয়ালৈকে যিখিনি শুনা নাই অন্তিম তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা কি গ্ৰহণ কৰা হ'ব? মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে ইতিমধ্যে যে বহু ঠিকাদাৰ হয়তো ব্লেকলিষ্টত হ'বলগীয়াও হ'ব পাৰে যদি জেজামৰ কামত গাফিলতি কৰে। হয় হয়, এইটো ক্ষেত্ৰত মানে আমাৰ উদ্ধৰ্তন কৰ্তৃপক্ষই গুৱাহাটীত মানে তেখেতসকলক যিসকল কণ্ট্ৰেক্টৰে হেমাহি কৰিছে পুৰ পাৰফৰ্মিং কণ্ট্ৰেক্টৰ তেওঁলোকৰ লগত আলোচনা হৈছে যোৱা মাহত শেষৰ ফালে, আৰু তেওঁলোকৰ পৰা লিখিত প্ৰতিশ্ৰুতি লৈছে কোন তাৰিখত তেওঁলোকে শেষ কৰিব পাৰে বা কেনেকৈ কামটো শেষ কৰি দিব, আৰু সেই অনুক্ৰমে প্ৰায় দেখা গৈছে যে 31 আগষ্টৰ ভিতৰতে বেছি সংখ্যকে লৈছে। আৰু যিসকলে 31 আগষ্টৰ ভিতৰত আমি সেই অনুক্ৰমে কামখিনি সম্পূৰ্ণ কৰি নিদিব তেতিয়াহ'লে আমি উদ্ধৰ্তন কৰ্তৃপক্ষক জনাই আমি বিহিত ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম। মানে এতিয়াৰ পৰা যিসকল বহিৰাজ্যই হওক বা অসমৰে হওক যিসকল কণ্ট্ৰেক্টৰ আছে জেজামৰ, তেওঁলোক সাৱধান হৈ থাকিব লাগিব যিহেতু কোন সময়ত তেওঁলোকৰ যি কেৰিয়াৰ ঠিকাদাৰ কণ্ট্ৰেক্টৰৰ যি কেৰিয়াৰ সেয়া নষ্ট হৈ পৰিব পাৰে ঠিক নাই, কাৰণ তেওঁলোকে বিভাগৰ কথা শুনা নাই, চৰকাৰৰ কথা শুনা নাই, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাৰ নিৰ্দেশ মনা নাই, সেইসকল মতব্বৰ যি কণ্ট্ৰেক্টৰ আছে তেওঁলোকৰ কাৰণে কিন্তু ভাল দিন নহয় এইটো, কাৰণ তেওঁলোক সাৱধান হ'বৰ হ'ল। অন্তত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়াবৰ্গৰ যি নিৰ্দেশনা যি পৰামৰ্শ যদি মানি নচলে তেতিয়াহ'লে যিকোনো মুহূৰ্তত এই জল জীৱন মিছনেই তেওঁলোকৰ শেষ কাম হ'বগৈ পাৰে। ছাৰ, আৰু এটা কথা জানিম যে লখিমপুৰত এটা জিলাখনত কেনেকুৱা ধৰণৰ কিমান স্কীম আছে? মই আপোনাক লখিমপুৰ জিলাৰ ভিতৰত আমাৰ দুটা সংমণ্ডল পৰে, আমাৰ লখিমপুৰ উত্তৰ লখিমপুৰ সংমণ্ডল, তাৰ অধীনত 7টা ব্লক আছে, আৰু ঘিলামৰা সংমণ্ডল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তাৰে দুটা মানে ব্লক পৰে, এটা হ'ল আমাৰ ঘিলামৰা আৰু এটা হ'ল আমাৰ ঢকুৱাখানা। গতিকে তাতে আমাৰ মুঠতে স্কীম আমাৰ লখিমপুৰ সংমণ্ডলৰ ভিতৰত আছে 1157টা আৰু ঘিলামৰা ডিভিজনত আছে 274টা, গতিকে আমি দেখা যায় 1431টা স্কীম আমাৰ চেংচন হৈছে জে জে মৰাণ্ডাত, আৰু তাৰে ভিতৰত এতিয়ালৈকে আমাৰ 945টা স্কীম কমপ্লিট হৈছে, তাৰে ভিতৰত লখিমপুৰৰ 1157ৰ ভিতৰত 721টা প্ৰায় 62.31% হৈছে, আৰু ঘিলামৰাৰ 274টা স্কীমৰ ভিতৰত 224টা স্কীম এতিয়ালৈকে কমপ্লিট হৈছে, তেওঁলোকে 82% কমপ্লিট হৈছে। আৰু আমি যদি জিলাখনৰ ভিতৰত চাওঁ 1431টাৰ ভিতৰত 945টা স্কীম কিন্তু আমি সম্পূৰ্ণ কৰি তুলিছোঁ, 66% এতিয়ালৈকে আমাৰ সম্পূৰ্ণ হৈছে।
আৰু এটা কথা শেহত সুধিম একেবাৰে যে শুনিবলৈ অপ্ৰিয় যে একাংশ কণ্ট্ৰেক্টৰ বা একাংশ এই ব্যৱস্থাটোৰ লগত জড়িত লোকে পোনপটীয়াকৈ ক'ব বিচাৰে যে পইচা নিদিলে কমিছন নিদিলে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত চলা জল জীৱন মিছনৰ কাম পোৱা সম্ভৱ নহয় কথাটো কিমান সঁচা মই আপোনাৰ পৰা সঁচা নে মিছা সেইটোহে জানিব বিচাৰিছোঁ নাই তেনেকুৱা কাম পইচা দি কাম লোৱা কথাটো মই নাজানো বা সেইটো হৈছে যদি আপোনালোকে ক'ৰবাত গম পাইছে যদি কাৰণ মই এতিয়ালৈকে কাম দি পোৱা নাই মই কেঞ্চেলে কৰিছোঁ একচুৱেলি 7টা কাম কেঞ্চেল কৰিছোঁ কাম নোহোৱাৰ আগতে কাৰণ এইটো মই অহাৰ আগতে এইবিলাক অৰ্ডাৰবিলাক প্লেছ কৰিছিলে 2020-21ৰ স্কিম তেতিয়া অৰ্ডাৰ হৈছে আৰু 22-23ত যিবিলাক চেংচন হৈছে সেইবিলাকো তাৰ আগতে হৈছে মই এতিয়া শেহতীয়া পৰ্যায়ত আহি কামখিনি সম্পূৰ্ণ কৰিবলৈ যৎপূৰ্ণাস্তি চেষ্টা কৰিছোঁ আপোনালোকে জানেই মই আহি অহা এতিয়া যোৱা অক্টোবৰ জইন কৰিছোঁ 7 মাহ হৈছে গতিকে এইটোৰ ভিতৰত মই কিন্তু 7টা স্কিম কেঞ্চেলে কৰিছোঁ অৱশ্যে সেই কেঞ্চেল হোৱা যিখিনি ৰিমেইনিং পৰ্চন মানে 7টা মানে যিটো বেলেঞ্চ পৰ্চন সেইখিনি খুব ইলেকশ্যনৰ আগে আগে ইমিডিয়েট আমি কেইজনমান ভাল কণ্ট্ৰেক্টৰক দিছোঁ যিকেইজন কণ্ট্ৰেক্টৰে কামৰ কাৰণে চাৰ্টিফিকেট পাইছে মন্ত্ৰী মহোদয়ৰ পৰা চাৰ্টিফিকেট পাইছে আমাৰ ডি চি মহোদয়ৰ পৰা চাৰ্টিফিকেট পাইছে তেনে কণ্ট্ৰেক্টৰক দি যিহেতু তেওঁলোকৰ হাতত কাম নাছিলে গতিকে অতি ক্ষিপ্ৰতাৰে আমি তেওঁলোকৰ কামখিনি ইতিমধ্যে প্ৰায় আগবাঢ়ি সম্পূৰ্ণ হোৱাৰ পথত হয় হয় মই কিন্তু ছাৰ কওঁ আপোনাৰ নিচিনা অফিচাৰ সকলো নহয় মই পুনৰ শেহলৈ আহিছোঁ একেবাৰে আপুনি যিটো সততাৰে কাম কৰি আছে সকলো অফিচাৰ তেনেকুৱা নহয় পি এইচ চি ডিপাৰ্টমেণ্টত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত থকা যিমানসমূহ বিষয়ববীয়া আছে বা অভিযন্তা আছে সকলো কুমুদ ৰঞ্জন হাজৰিকা নহয় সেইটো কথা সঁচা কিন্তু ৰাইজৰ যিটো অভিযোগ যে পইচা দি কমিছন দি ঠিকা লৈছিলে গতিকে সময়মতে কাম উলিয়াব নোৱাৰিলে ঠিকাদাৰ দাবী ধমকি দিব নোৱাৰে বিষয়াবৰ্গৰে সেই কথাটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ কিন্তু ডাঙৰ কথাটো হ'ল কি অসম চৰকাৰৰ অসমৰ বিষয়াবৰ্গৰ কথা বহিৰাজ্যৰ কোম্পানীয়ে কিয় নুশুধায় আমি পুনৰ বাৰম্বাৰ এইটো কথাই ক'ব বিচাৰিছোঁ যে অসমৰ যিসকল ঠিক কণ্ট্ৰেক্টাৰ আছে বা নিৰ্মাণকাৰী সংস্থা আছে তেওঁলোকে হয়তো অসমৰ বাহিৰত গৈ লৈ ইমান ডেমাকিত কাম কৰিব নোৱাৰে কিন্তু বহিৰাজ্যৰ যিসকল লোক আছে তেওঁলোকে সকলো নীতি নিৰ্দেশনা চৰকাৰী ব্যৱস্থাৰ প্ৰতি কিয় বুঢ়া আঙুলি দেখুৱায় এই প্ৰশ্নটো আমি বাৰম্বাৰ এইটো কাৰণে কৰি আছোঁ যে সেইসকলৰ বিৰুদ্ধে আজিলৈকে কিন্তু কোনো ধৰণৰ ব্যৱস্থা চৰকাৰ বা জনস্বাস্থ্য কাৰিকৰী বিভাগে কৰা নাই আমাৰ আশা আমি সকলোৱে আশা কৰিম কাম ভালকৈ যিসকলে নকৰিব যিসকলে দুৰ্নীতি কৰিছে তেওঁলোকক ইয়াৰ পৰা ব্লেক লিষ্টেড কৰি বিদায় দিয়ক অসমৰ পৰা আৰু অন্ততঃ যি অভিলাষী আঁচনি জল জীৱন মিছন সেই মিছনৰ প্ৰকৃত লক্ষ্য আৰু উদ্দেশ্যলৈ জনস্বাস্থ্য কাৰিকৰী বিভাগ আগবাঢ়ি গৈ থাকক